আপোনালোক সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ ওচৰলৈ চিকেন ৰেচিপি এটা লৈ আহিছোঁ তাৰ কাৰণে মই চিকেনখিনি সৰু সৰুকৈ কাটি লৈছোঁ আৰু দুটা কেপচিকাম বিন গাজৰ এটা পিঁয়াজ জলকীয়া এইখিনি সৰু সৰুকৈ কাটি লৈছোঁ এইফালে টাৱাখনত মই চিকেনখিনি দি দিছোঁ এইখিনি ভাপতে সিজিবলৈ দিম ইয়াত জালুকৰ গুড়া এচামুচ নিমখ এচামুচ দি লৈ অলপ সময় ঢাকন মাৰি ৰাখি দিম এতিয়া এইখিনি লৰালে টাৱাখনত ধৰি যাব গতিকে এনেদৰে অলপ সময় ঢাকন মাৰি ৰাখি দিম এইফালে কেৰাহী এটাত অলপমান তেল দি যিখিনি চবজি কাটি ৰাখিছিলোঁ সেই চবজিখিনি ইয়াত দি দিছোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি অলপ সময় ভাজি লৈছোঁ তাৰপাছত ইয়াত কেঁচা পিঁয়াজখিনি দি দিছোঁ জলকীয়া গুড়া এচামুচ নিমখ এচামুচ দি লৈ এইখিনি আকৌ এবাৰ ভালদৰে ভাজি ল'ম খাবলৈ বহুতেই সোৱাদ লগা হয় আপোনালোকে এবাৰ ৰান্ধি খাই চাব এফালে চিকেন বইল কৰি আছোঁ আনফালে চবজি ভাজি আছোঁ আৰু এয়া চিকেনখিনি প্ৰায় বইল হৈ গৈছে চিকেনখিনি সৰু সৰু কৰি দিয়াৰ বাবে বইল হওঁতে বেছি সময় নালাগে ভালদৰে এইখিনি সিজি গ'ল এতিয়া ইয়াত অলপমান ধনিয়া পাত দিছোঁ আৰু চিকেনৰ পৰা যিখিনি এক্সট্ৰা পানী ওলাইছিলে সেইখিনি শুকাই যোৱাকৈ গেছৰ ফ্লেমটো হাই কৰি ভাজি লৈছোঁ এতিয়া ভাজি লোৱা চব্জিখিনিত চিকেনখিনি দি দিছোঁ আৰু এক মিনিটৰ বাবে গেছৰ ফ্লেমটো হাই কৰি গোটেইখিনি মিক্স কৰি ভালদৰে ভাজি লৈছোঁ চব্জিখিনি বেছি সিজাব নালাগে নহ'লে খাবলৈ বেয়া হ'ব ৰেচিপিটো চাই যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লাইক কৰিব আজিলৈ আহোঁ